চ' হাই এভ্ৰি ৱান ৱেকম টু সুকান্ত টিউটৰিয় প্ল টু ই আডমিছন ওড়িশা দুই হাজাৰ বাইছ প্ৰকাশ পাই ফাৰ্ট চিলেকশন মেৰিট লিষ্ট হাউ টু ডাউনলোড ইণ্টিমেচন লেটৰ আডমিছন পাই নিতি আৱশ্যক নিজ মোবাইল ডাউনলোড কৰোঁ ইণ্টিমেচন লেটৰ কিপ ডাউনলোড কৰো জানিব ভিডিঅ'কু শেষ পৰ্যন্ত দেখন্তু আৰু যে ভিডিঅ' দেখুন ভিডিঅ'কু লাইক কৰিব যদি আপোনাৰ প্ৰথম থৰ কৰি আমাৰ ইউটিউব চেনেল ভিউ কৰ আমাৰ চেনেল কুসক্ৰাইব কৰি নোটিফিকেচন বটম কু কল চেট কৰি দিয়ক এইপৰি লাষ্ট এজুকেশ ভিডিঅ' প্ৰথমে পাইপ দেখন্তু বন্ধুগণ ফাইনা প্লস আডিমিশন আডমিশনাই ফাস্ট সিলেকশন মেট লিষ্ট পব্লিশ সারি কিপর আপনার চেক করিবে ফাস্ট সিলেকশন মেট লিষ্ট আপনার কেউ কলেজ সিলেকশন হয়েছি তাস্ত কিপর আপন মানে ইনটিমেসনেট ডাউনলোড করবে ডাউনলোড করা হলে আপনার সর্বপ্রথমে নিজ মোবাইল গুগুল কিংবা ক্রোম বাউজে সর্চ করবে সামস ওষা সাম সচ কলাপরে আপনার কাগরে এইপরি এন্টারফেস ওপন হয়ে যাব তো স্ক্রিন লেখা যাই সামস ওষা তা সাম সা আপনার ক্লিক করি আসুন ক্লিক করা দেখুন ক্লিক কলাপরে আপনার ঘরে এইপরি এন্টারফেস ওপন হয়ে যখন সব স্ক্রিন আগে দেখিপাথবেন দেখুন আপনার স্কুল করি স্কুল ডান কলাপরে দেখুন এটি লেখা আন্ড মাথ এজুকেশন ডিপার্টমেন্ট লেখা যাই তা হায়ার সেকেন্ডারি স্কুল প্লস লেখা যাই তো আপনার কখন এই হায়ার সেকেন্ডারি প্লস টু উপরে ক্লিক করবে আসুন ক্লিক করা দেখোন ক্লিক কলপেৰে আপোনাৰ আগতে এইপৰি এণ্টাৰফাইছ অ'পন হৈ যাব আপোনাৰ সব স্কিন আগে দেখি পাৰিব দেখন্ত আপোনাৰ স্কুল ডাঙৰ কৰবে দেখোন এইটো লেখা যায় ৱেলকম টু স্কুল আণ্ড মাছ এজুকেশ লেখা যায় তাত দেখোন লগিন ষ্টুডেণ্ট লগিন অঁ তাত ফাৰ্ষ্ট চিলেকচন মেৰিট লিষ্ট ৰে ফাৰ্ষ্ট চিলেকচন মেৰিট লিষ্ট ক্লিক কৰি চেক কৰি পাৰিব নহ'লে আপোনাৰ যি ইণ্টিমেচন ডাউনলোড কৰবে ত'লে আপোনাৰ ক'ম কৰিব ষ্টুডেণ্ট লগিন উপে ক্লিক কৰবে দেখোন মই ষ্টুডেণ্ট লগিন ক্লিক কৰি দেখোন ষ্টুডেণ্ট লগিন উপে ক্লিক কলপেৰে আপোনাৰ আগতে এইপৰিণ্টৰফেছ অপন হৈ য'ত স্ক্ৰিন আগে দেখি পাৰ্থে দেখোন এইখা যায় এগজিষ্টং ଷ୍ଟୁଡ଼େଣ୍ଟ ଲେଖା ଯାଇଛି ତାରି ଉପରେ ଆପଣମାନେ କ୍ଲିକ୍ କରିବେ ଆସନ୍ତୁ କ୍ଲିକ୍ କରିବା ଦେଖନ୍ତୁ କ୍ଲିକ୍ କଲାପରେ ଆପଣଙ୍କ ଆଗରେ ଏହିପରି ଏଣ୍ଟରଫେସ୍ ଓପନ୍ ହେଇଯିବ ଆପଣମାନେ ସବୁ ସ୍କ୍ରିନ୍ ଆଗେ ଦେଖିପାରୁଥିବେ ଦେଖନ୍ତୁ ଆପଣ ଟିକେ ସ୍କୁଲ୍ ଡାନ୍ କରିବେ ଦେଖନ୍ତୁ ଏଠି ଲେଖାଯାଇଛି ଷ୍ଟୁଡେଣ୍ଟସ୍ ଲଗିନ୍ ଲେଖାଯାଇଛି ତା ତଳେ ସିଲେକ୍ଟ କ୍ଲାସ୍ ଯେହେତୁ ଆପଣଙ୍କର ପ୍ଲସ୍ ଟୁ ফাৰ্ষ্ট ইয়ৰ তোমাৰ আপোনাৰ মানে ক'ৰ হ'ব না এব বুজি পাৰিলে এক্স চাই আপোনাৰ এই চিলেক্ট কৰিবেক্ট কলাপে দেখোন মোবাইল নম্বৰ দে আপ্লাই সময়ত আপোনাৰ যি মোবাইল নম্বৰ দে মোবাইল নম্বৰ এতিয়া এণ্ট্ৰি কৰিবে তাপেৰে আপ্লাই সময়ত যি পাছৱৰ্ডা ক্ৰিয়েট কৰি যায় সেই পাছৱৰ্ড এতিয়া দেও কাপচা লেখা যি কাপ্ছা লেখা সংখ্যা লেখা যায় লখিখি আপোনাৰ সাইন ইন উপৰ ক্লিক কৰিবে আচন্তু আমি ফুল প্ৰচেছ কৰি নে বা ଦେଖନ୍ତୁ ମୁଁ ଏଇଠି ସବୁ ପ୍ରୋସେସ୍ କରିନେଲି ମୋବାଇଲ୍ ନମ୍ବର ଏଣ୍ଟ୍ରି କରିଦେଲି ପାସୱାର୍ଡ଼ ଏଣ୍ଟ୍ରି କରିଦେଲି କ୍ୟାପ୍ଚା ମଧ୍ୟ ଏଣ୍ଟ୍ରି କରିଦେଲି ତା'ପରେ ଆପଣମାନେ କ'ଣ କରିବେ ସାଇନଇନ୍ ଉପରେ କ୍ଲିକ୍ କରିବେ ଆସନ୍ତୁ ସାଇନଇନ୍ ଉପରେ କ୍ଲିକ୍ କରିବା

ଦେଖିପାରୁଥିବେ ତିନୋଟି ଲାଇନ୍ ଅଛି ଏହି ତିନୋଟି ଲାଇନ୍ର ଉପରେ ଆପଣମାନେ କ'ଣ କରିବେ କ୍ଲିକ୍ କରିବେ ଦେଖନ୍ତୁ ମୁଁ କ୍ଲିକ୍ କରୁଛି କ୍ଲିକ୍ କଲାପରେ ଆପଣଙ୍କ ପାଖରେ ଏହିପରି ଅପସନ୍ ସୋ କରିବ ପ୍ରଥମେ ରହିଛି ଆପ୍ଲିକେସନ୍ ଫର୍ମ ରହିଛି ତା' ତଳୁ ରହିଛି ସିଏଫ୍ ପ୍ରିଣ୍ଟ୍ କମନ୍ ଆପ୍ଲିକେସନ୍ ପ୍ରିଣ୍ଟ ଆହୁରି ଉପରେ କ୍ଲିକ୍ କରିପାରି କରିପାରିବେ ତା'ସହିତ ତଳକୁ ରହିଛି ଇଣ୍ଟିମେସନ୍ ଲେଟର ରହିଛି ତ ଆପଣମାନେ କ'ଣ କରିବେ ଇଣ୍ଟିମେସନ୍ ଲେଟର୍ ଉପରେ ଆପଣମାନେ କ୍ଲିକ୍ କରିବେ ଆସନ୍ତୁ ଇଣ୍ଟିମେସନ୍ ଲେଟର ଉପରେ କ୍ଲିକ୍ କରିବା

দেখোন আপোনাৰ যি কেঁচি অপচন যাওঁ মিনিমম পাঁচট অপচন পকাই থাকে নহ'লে মাকিসমাম আপোনাৰ কোডিটি অপচন পকাই থাকে বুজি পাৰিলে দেখোন যেতিয়া অপশন আপোনাৰ পকাই থাকে প্ৰথমে ৰখিছে অপচন ৱান ৰৈ দিওঁ যি আপোনাৰ চিলেকশ্যন হৈ থাকিব বুজি পাৰিলে এই কলৰ হি শ' কৰি আপোনাৰ শ' কৰুবে বুজি পাৰিলে আপোনালোক যিক্ট হৈ থাকিব প্ৰথমে যি অপচন পকাইছিলে সেই অপচন নে আপোনাৰ চিলেক্ট হৈচাৰিছে বুজি পাৰিলে আৰ্টছৰে পকাইছিলে বুজি পালে আপোনালোকৰ

যদি ফ'ৰ্টিটি ওৱান দি আপোনাৰ যদি ৰখি থাকিব ফ'ৰ্টুৰু ৰখি থাকে আপোনালোকে হৈ থাকিব বুজি পাৰিলে তো আপ এইপৰি আপোনাক চেলেকচন চেক কৰি পাৰিব ইণ্টিমেচন লেটৰ কেতিয়াবা ডাউনলোড কৰিব আপোনালোক য'ত চিলেকশ্যন হৈ থাকিব তাৰ উপৰি আপোনালোকে লিখি থাকিব ডাউনলোড ইণ্টিমেচন লেটৰ তাৰ আপোনাৰ ক'ৰ কিবি ডাউনলোড ইণ্টিমেচন লেটৰ উপে ক্লিক কৰবে আপোনাক ক্লিক কৰিব দেখোন ডাউনলোড ইণ্টিমেচন উপ ক্লিক কলপেৰে আপোনাৰ আগতে এইপৰিণ্টাৰফেছ অপন হৈ যাব আপোনাৰ সব স্কিন আইকে দেখি পাৰ্থে দেখোন আপোনালোক ইণ্টিমেচন লেটৰ অ'পন হৈগলা বুজি পাৰিলে দেখোন প্ৰথমে লিখা যায় ইণ্টিমেচন লেটৰ লিখা যায়

তাপে আপোনাৰ ৰিপ'ৰ্টিং কৰবে ক'ৰ ডেলাং হায়াৰ চেকেণ্ডেৰী স্কুলটো ডেলাঙৰে আপোনাৰ ৰিকৰ্ডিং কৰোঁতে আপোনালোকৰ কেতিয়াত আপোনাৰ আডমিছন হ'ব অৰিজিনাল ডকুমেণ্ট সব ভেৰিফাই হ'ব ন উৈশ অগষ্ট দুই হাজাৰ বাইছ দুইটা পি এমটো তিনিটা পি এম মানে আপোনাৰ ভেৰিফাই হ'ব বুজি পাৰিলে আপোনালোকে ডেট লিখি থাকিব কেতিয়াৰিখৰ কেতিয়াতকৈ ভেৰিফাই হ'ব যেতিয়া তাৰিখ লিখি থাকিব আপোনালোক সেই আপোনালোকৰ ভেৰিফাই কৰিবি তাৰপিছত দেখোন কিছু ৰিক্ৱাৰ্ড ডকুমেণ্ট ফৰ আডমিছন আডমিছন পাই ক'ৰ ডকুমেণ্ট আৱশ্যক আপোনালোকৰ ইণ্টিমেচন ডেট লিখি থাকিব আপোনাৰ আপোনাক ডকুমেণ্ট নেকি ডিটেইলছ আপোনাৰ যিটো চিলেকশ্যন হৈ থাকিব সেই আপোনাৰ

দেখোন যদি আপোনাৰ এই ভিডিঅ'টি ভাল লাগি থ নিশ্চিতভাৱে লাইক কৰিবয়াৰ কৰিব জয় জগন্নাথ